নমস্কাৰ, মই ভাগ্যশ্ৰী আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আপোনালোকৰ ওচৰত যদি একোখনকৈ গাড়ী আছে তেন্তে আপোনালোকৰ বাবে ভাল খবৰ। আৰু ইথানল নামৰ এবিধ ইন্ধনক যিটো পেট্ৰলৰ দৰে কাম কৰিব আৰু তাৰ এটা প্ৰকল্প স্থাপন কৰা হৈছে পানীপথত আৰু কেন্দ্ৰীয় চৰকাৰে পুঁজি অনুমোদন কৰিছে সেই প্ৰকল্পটোৰ বাবে। আৰু কেইবছৰমানৰ পাছত হয়তো সেইটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ আমাৰ বাবে ইথানলটো প্ৰডিউচ কৰা হ'ব। আৰু সেই ইথানল হৈছে এনেকুৱা এটা ইন্ধন যিটো পেট্ৰলৰ দৰে কাম কৰিব, অৰ্থাৎ গাড়ী চলাত সহায় কৰিব। আৰু সেই ইথানলটো প্ৰস্তুত কৰা হয় কুঁহিয়াৰ, গোমধান বা কিছুমান ফলৰ বাকলি বা কিছুমান গছৰ বাকলি যিবিলাকত চেনি পোৱা যায়, চেনিৰ অংশ থাকে, সেইবিলাকক সংগ্ৰহ কৰি সেইবিলাকৰ পৰা এই ইথানলটো প্ৰস্তুত কৰা হয়। আৰু এই ইথানলটো আচলতে সম্পূৰ্ণৰূপে জৈৱিকভাৱে প্ৰস্তুত কৰা হয় আৰু ই সম্পূৰ্ণৰূপে ৰিচাইকল এটা ইন্ধন। আৰু অৰ্থাৎ যেনেকৈ ইথানলটো ভৰাই যেনেকৈ পোৰা হয়, তাৰ পাছত গাড়ীৰ পৰা যিটো ধোঁৱা ওলাব, সেই ধোঁৱাৰ মাত্ৰ কাৰ্বন ডাই অক্সাইড গেছহে ওলাব। আৰু সেই কাৰ্বন ডাই অক্সাইড গেছটো পুনৰ সেই গছবিলাকে শোষণ কৰিব আৰু সেই শোষণ কৰাৰ অৰ্থাৎ গছবিলাকৰ খাদ্য হ'ব। গতিকে তাৰপাছত আকৌ সেই ৰিচাইকল প্ৰক্ৰিয়াৰে গোটেইটো আকৌ ইথানল প্ৰস্তুত কৰা হ'ব সেই গছবোৰৰ পৰাই, অৰ্থাৎ কুঁহিয়াৰ, গোমধান তেনেকুৱা যিবিলাক গছৰ পৰা প্ৰস্তুত কৰা হয়। অৰ্থাৎ সেইটো সম্পূৰ্ণৰূপে জৈৱিক প্ৰক্ৰিয়া, এইটো প্ৰকৃতিক প্ৰদূষণ নকৰে যেনেকৈ পেট্ৰলে প্ৰদূষণ কৰে। আৰু এই ইথানলৰ কিছুমান সুবিধাও আছে, কিছুমান অসুবিধাও আছে। বিশেষকৈ সুবিধাবিলাক বেছি। আৰু এই ইথানলৰ প্ৰথমটো সুবিধা হৈছে যে, আৰু বিশেষকৈ এই ইথানলটো যেতিয়া প্ৰস্তুত কৰা হ'ব, ইয়াৰ ডিমাণ্ড বাঢ়িব, তেতিয়া কৃষিখণ্ড, ভাৰতৰ কৃষিখণ্ডৰ যিটো বৰ্তমান পৰিস্থিতি তাতকৈ বহুত উন্নত হ'ব। কাৰণ ডিমাণ্ড বাঢ়িব কৃষিখণ্ডৰ ওপৰত, এইবিলাক বস্তু ভাৰতৰ ভিতৰতে উৎপাদন কৰি ভাৰততে সেই ইন্ধনটো প্ৰডিউচ কৰিব, প্ৰডাকশ্যন কৰিব পৰা যাব। অৰ্থাৎ কৃষিখণ্ডত বহুত লাভৱান হ'ব ইয়াৰ জৰিয়তে। আৰু দ্বিতীয় যিটো সুবিধা হৈছে, সেইটো যিটো গ্ৰাহক থাকে সেই গ্ৰাহকসকলৰ বাবে। আৰু আপোনালোকে যদি এটা এক লিটাৰ ইথানল কিনিবলৈ যায়, তেতিয়াহ'লে যদি পেট্ৰলৰ এক লিটাৰ 80 টকা হয়, তেতিয়াহ'লে এই ইথানলটো হ'ব 40 টকা। অৰ্থাৎ পেট্ৰলৰ আধা দামতে এই ইথানলটো আপোনালোকে কিনিব পাৰিব। বিশেষকৈ এই ইথানলত আটাইতকৈ সুবিধা হৈছে যে, সুবিধাজনক কথাটো হৈছে যে ই পৰিৱেশ প্ৰদূষণ নকৰে। অৰ্থাৎ যেনেকৈ পেট্ৰলে পৰিৱেশ প্ৰদূষণ কৰে, তেনেদৰে ইথানল জৈৱিক ইন্ধন বাবে ই কোনো ধৰণৰ পৰিৱেশ প্ৰদূষণ নকৰে। অৰ্থাৎ পৰিৱেশ বাচিব পৰা যাব ইয়াৰ পৰা, ইথানলৰ পৰা। আৰু যিবিলাক অসুবিধা হৈছে সেইবিলাক সামান্য। প্ৰথমটো হৈছে এই ইথানলে যিটো পেট্ৰলে মাইলেজ দিব এখন গাড়ীক, অৰ্থাৎ এক লিটাৰ পেট্ৰলে যদি ধৰি লৈছোঁ 5 কিলোমিটাৰ যায়, তেতিয়াহ'লে ইথানলৰ 1 কিলোমিটাৰে 5 কিলোমিটাৰ নাযায়, তাতকৈ 25-30% কম হৈ যাব। আৰু যিটো দ্বিতীয় অসুবিধা হৈছে, সেইটো হৈছে যে এই যিটো ইথানল আছে, এই ইথানলটো সকলো গাড়ীতে বৰ্তমান সময়ত, অৰ্থাৎ যিবোৰ বৰ্তমান গাড়ী প্ৰডিউচ হৈ আছে সেইবিলাকত বৰ্তমান এই ইথানলটো 10%তকৈ বেছি ইথানল সোমোৱাবলৈ নিদিয়ে। আপাচি আৰ্টিয়াৰ এখন গাড়ীটো উলিয়ালে, গতিকে তেনেকুৱা গাড়ী হয়তো পাছলৈ ওলাব, কিন্তু বৰ্তমান সময়ত সকলো গাড়ীতে এই ইথানলটো ভৰাব পৰা নাযাব। আৰু এই অসুবিধাসমূহ সামান্য, কাৰণ পৰিৱেশ ৰক্ষা হ'ব ইথানলৰ পৰা। আৰু এই ইথানল হয়তো আৰু কেইবছৰমানৰ পিছত এভেইলেবল হ'ব পেট্ৰল ডিজেলৰ দৰে। আৰু দিল্লীত বৰ্তমান সময়ত যিটো পৰিস্থিতি হৈ আছে, অৰ্থাৎ উশাহ ল'ব নোৱাৰা এটা পৰিস্থিতি, বায়ু প্ৰদূষণ, আৰু এই পৰিৱেশ প্ৰদূষণৰ যিটো গতি হৈছে, সেইটো অসমলৈ যে নাহিব বা পৃথিৱীৰ সম্পূৰ্ণ পৃথিৱীতে এইটো চানি ধৰিব পাৰে, গতিকে এই ইথানল আহিলে হয়তো কিছু পৰিমাণে ইয়াৰ পৰা সকাহ পোৱা যাব। আৰু এতিয়া আছিলে আপডেট আপোনালোকলৈ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল পালে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু এই ইথানলৰ বিষয়ে আহিলে আপোনালোকে কেনেকুৱা পাব জনাব কমেণ্টত। এইটো আছিলে, আকৌ লগ পাম, বাই বাই।